ইয়াত আপোনাক অভিনৱ ফুকনে চিনি পোৱা নাছিল। স্যার, আসল কথাটো হল যে মোৰ লগত যেতিয়া এই ঘটনাটো ঘটিছিল, এই ঘটনাটোত অভিনৱ ফুকনৰ পুত্ৰ ৰাজ ফুকন জড়িত হৈ থকা বুলি মই গমেই পোৱা নাছিলোঁ। আপোনালোক কেনে মানুহে? সাইন কেটা কৰোঁতে ইমান সময় লাগেনে? সাইন কেটা সোনকালে কৰাওক, কামবোৰ যিমান সোনকালে হ'ব সিমানে সকলোৰে কাৰণে ভাল। কি ক'লে কওকচোন? মাজনীয়ে কাগজখনত চহী কৰিলে নে নাই উকিলজনে বাৰে বাৰে তাকে সুধিছিল, নিবলৈ আহিব বোলে। এতিয়া মইনো কেনেকৈ কওঁ যে মাজনীয়ে প্ৰকৃততে চহী নকৰাৰ কাৰণটো কি? এইবোৰ গম পালেতো ডাঙৰ ঘটনা হ'ব। তুমি এটা কাম কৰা, মাজনীয়ে সোনকালে কাগজ পত্ৰবোৰত চহী কৰি দিবলৈ কোৱা। সেইখিনি কৰিলেই ঘটনাটো সহজ হ'ব যেন লাগিছে। তাৰমানে আপুনি তেওঁক এতিয়া চিনি পাইছে বুলি জানি আৰু ভৱিষ্যতে আপোনাৰ পৰা কিবা অপকাৰ হ'ব বুলি ভাবি আপোনাৰ সৈতে তেওঁ ষড়যন্ত্ৰ কৰিছে? হয় ছাৰ, এখেত মোৰ দাদা হয়। এখেতৰ লগত মোৰ অবৈধ সম্পৰ্ক থকা বুলি মিছা কথা উলিয়াই মোৰ সংসাৰখনো ভাঙিলে। যিজনে মোক প্ৰেম কৰি বিয়া কৰাইছিলে তেওঁ মোৰ পৰা আঁতৰি থকা হ'ল। সেইবোৰ মানসিক অত্যাচাৰ সহ্য কৰিব নোৱাৰি মই সেইখন ঘৰ এৰি থৈ আহিবলৈ বাধ্য হৈ গ'লোঁ। বুজিছোঁ। আনকি ছাৰ, সিহঁত বিপদত পৰে বুলি সিহঁতৰ ফালৰ পৰা অদিতিহঁতৰ ঘৰখনৰ ওপৰত কেছ কৰিছে। সিহঁতৰ ফালৰ পৰা ডিভৰ্চৰ কাৰণে উকিলো পঠিয়াইছে। মোৰ এতিয়া সংসাৰখন বচোৱাৰ ইচ্ছা নাই, মোক লাগে ন্যায়। এইবোৰ মানুহে শাস্তি পাবই লাগিব, কাৰণ কালিলৈ যদি এইবোৰ মানুহ ৰাজনীতি কৰি জনপ্ৰতিনিধি হয় তেনেহ'লে দেশখনৰ কি উন্নতি হ'ব? অকণমান পাৰ্টিক সময় দে, আগতে ইলেকশ্যনটো জিকি ল, তাৰপিছত অদিতিৰ কেছটো আমি আমাৰ ধৰণে বনাই ল'ব পাৰিম। আগতে পাৱাৰ লৈ আহ। সমষ্টিত কিছুমান বিশেষ মানুহ থাকে, তেওঁলোকৰ শক্তি বহুত, তেওঁলোকৰ লগত চিনাকি হৈ ল, তেওঁলোকে ভালদৰে জানে ভূত কেনেকৈ পঢ়াব পাৰি। তোৰ ওপৰত আস্থা থাকিলেহে তেওঁলোকে তোৰ হৈ সমষ্টিত কাম কৰিব। মোৰ ওপৰত ভৰসা কৰি থাকিলে মই তোক একো সহায় কৰিব নোৱাৰোঁ, মই তোক কেৱল লাইনটোহে দেখুৱাই দিব পাৰিম। আপোনালোক যেতিয়া মোৰ ওচৰলৈ আহিছে আপোনালোকক সহায় কৰাটো মোৰ দায়িত্ব। আপুনি চিন্তা নকৰিব, আপোনাক ন্যায় দিবলৈ মই চেষ্টা কৰিম। ঘটনাটো যিহেতু 15 বছৰৰ আগৰ, অলপতো সময় লাগিবই। আপোনালোকে এটা কাম কৰক। কওক ছাৰ। আপুনি মোক যিখিনি কথা ক'লে এই গোটেইখিনি কথা লিখিত আকাৰে দি এই ঘটনাটো যিসকলে জানে তেওঁলোকৰ মতামত লৈ এখন পিটিশ্যন ৰেডি কৰক। সেইখন থানাত FIRৰ সৈতে দিব লাগিব, তাৰে এটা কপি মোকো দিব। তাৰ পাছত ৰাজ ফুকনৰ ওপৰত কি একশ্যন ল'ব লাগে মই ল'ম। হ'ব ছাৰ। আপোনালোকে এতিয়া যাওক, মই কোৱাখিনি কৰকগৈ, পিছত আকৌ আহিব। ধন্যবাদ ছাৰ, আপোনাৰ এইখিনি সহায় সদায় মনত ৰাখিম। ভাল বাৰু। কি হ'ল, ইয়াতে বহি আছ যে? ভিতৰলৈ নাযাওঁ নেকি? এতিয়া নাযাওঁ দে, মোৰ অলপ দেৰি হৈছে। তই এতিয়া ক'লৈ যাওঁ? পাৰ্টিৰ অফিচত, দেউতাৰ ষ্ট্ৰিক অৰ্ডাৰ, এতিয়াৰে পৰা পাৰ্টিৰ অফিচত ৰেগুলাৰ ভিজিট দিব লাগিব। আচ্ছা তই এটা কাম কৰ, নহ'লে তই তোৰ গাড়ীখন আমাৰ ইয়াতে থ, তই মোৰ লগতে বল, মই তোক কোৰ্টত ড্ৰপ দি অফিচলৈ যামগৈ। হ'ব। তোৰ লগত মোৰ কথা কেইটামানো পাতিব লগা আছে। কি? অদিতিৰ কেছটো কি হ'লগৈ? মই অদিতিৰ দেউতাকক ফোন কৰিছিলোঁ, অদিতিয়ে পেপাৰ ওপৰত এতিয়াও ছাইন কৰা নাই। কি? মই যিখিনি ক'ব লাগে দেউতাকক কৈছোঁ, ছাইন কৰিব, তই চিন্তা কৰিব নালাগে, মই 2 দিনতে সিহঁতৰ ঘৰলৈ গৈ আছোঁ। অল ৰাইট, বল বল। তহ
তহতবোৰ যিমানেই ডাঙৰ হৈ গৈ আছ সিমানেই কিয় অবুজ হৈ গৈ আছ বাৰু? আমি মাক দেউতাক হালে তহঁতৰ বেয়া চিন্তা নকৰোঁ নহয়, তাকেই কিয় বুজি নাপাও তহঁতে? এতিয়া সেই উকিলজনে ফোন কৰাৰ পাছত দেউতাৰ অৱস্থাই নোহোৱা হৈছে। চিন্তা কৰি কৰি আকৌ সেই বেমাৰত পৰিব আৰু। তুমি এইবোৰ কথা মোক কিয় শুনাই আছা? বাক শুনোৱা, মইতো তোমালোকক টেনশ্যন দিয়া নাই, টেনশ্যন দিছে বায়ে। গতিকে এইবোৰ কথা মোৰ আগত কোৱাতকৈ বাক বুজাবা। আৰু যদি ডিভোৰ্চ পেপাৰত ছাইন কৰিলে সকলো সমস্যাৰ সমাধান হয়েই, তেতিয়াহ'লে বাৰ লগত ডাইৰেক্টলি সেই কথা সৰকে পাতা। তাই সেইটো কৰিলে চাগে আমাৰো ভাল হ'ব। আৰু এতিয়া থানা কোৰ্টত এইবোৰ গৈ নাটক কৰি লাভ নাই। যেতিয়া সেইবোৰ কৰিব লাগিছিল তেতিয়াই নকৰিলা। বাৰ আগতো তোমালোকে এইবোৰ কথা একোৱেই ক'ব নোৱাৰা, মোৰ আগত চিঞৰি থাকি কি লাভ? হেল্ল', মই পাৰ্থ প্ৰতিম বেজবৰুৱাই কৈছোঁ। কেনে খবৰ, ভালনে? ভালেই, আপোনাৰ কওক। ৰাখিছে আৰু ঈশ্বৰে। আচ্ছা, আপোনাৰ এতিয়া স্বাস্থ্যৰ উন্নতি হৈছেনে? ভালেই, কেৱল হাতখনৰ চেকআপৰ কাৰণে ডক্টৰৰ ওচৰলৈ যাব লাগে। আপোনাৰ ঘটনাটোৰ ইনভেষ্টিগেশ্যন চলি আছে দেই। অৱশ্যে এতিয়াও ঠিক ক'ব পৰা হোৱা নাই কোনে কিয় আপোনাৰ ওপৰত গুলীচালনা কৰিলে, কিন্তু আপুনি আমাৰ ওপৰত ভৰসা কৰক, খুব সোনকালে কিবা এটা ৰিজাল্ট ওলাব। হ'ব হ'ব বাৰু, এতিয়া কওকচোন, হঠাৎ আজি কিয় মোলৈ মনত পৰিল? অঁ, এটা বেয়া খবৰ শুনিলোঁ, আৰু কথাবোৰ শুনিলোৱেই যেতিয়া ভাবিলোঁ আপোনাক কথাটো জনাই থওঁ। কি কথা? আকৌ আপোনাৰ ওপৰত, আপোনাৰ ল'ৰাৰ ওপৰত অভিযোগ। চাওক, আপোনাৰ বিষয়ে এইদৰে শুনিলে মনটো বেয়া লাগে দিয়কচোন, আৰু আপুনিওতো সত্যপৰায়ণ মানুহ বুলি নিজেই দাবী কৰে। কোনে উলিয়ায় এই বদনামবোৰ? বেজবৰুৱা, আপুনি এইবোৰ কথাত কাণ নিদিব। ৰাজনীতি কৰিলে বদনাম ওলাবই। আপুনি যিমানেই ভাল কাম নকৰক কিয়, বদনাম হ'বই। এইবোৰ তিতা সহ্য কৰিব পাৰিব লাগিব। হয় হয়, সেই কথা মই বুজি পাওঁ, কিন্তু হাজাৰ হওক, কিছুমান বদনাম বৰ সহজে সহ্য কৰিব নোৱাৰি। বাৰু কওকচোন, কি বদনাম শুনিলে মোৰ? আপোনাৰ বৰপুত্ৰ ৰাজ ফুকনে হেনো প্ৰায় 15 বছৰমান আগতে শিলঘাটত এজনী ছোৱালী ধৰ্ষণ কৰিছিল। কথাটো আচলতে বদনাম নে সঁচা? মিষ্টাৰ ফুকন, কি হ'ল আপোনাৰ দেখোন মুখৰ মাত নোহোৱাই হৈ গ'ল? এতিয়া শুনিছোঁ সেই ধৰ্ষিতা ছোৱালীজনীয়ে হেনো আপোনাৰ সৰু বোৱাৰী অদিতি বৰুৱা। কথাটো সঁচাটো? কথাবোৰ কিমান সঁচা মিষ্টাৰ ফুকন? মিষ্টাৰ ফুকন, আপুনি সাংসদ হৈ থকা অৱস্থাত শিলঘাটত এই ঘটনাটো ঘটিছিল, কথাটো হয়নে? আপোনাক এইবোৰ কথা কোনে ক'লে? আপোনাৰ বোৱাৰী অদিতি বৰুৱাই। তেওঁৱেই মোক এই কেছটোৰ সবিশেষ জনাইছে। তেওঁ মোৰ অফিচলৈ আহিছিল, কেছটো ৰিঅ'পেন কৰিবলৈ মোৰ পৰা অলপ সহায় বিচাৰিছে। গতিকে ভাবিলোঁ কেছটোৰ বিষয়ে আপোনাৰ পৰাই অলপ আগতীয়াকৈ জানি লওঁ। অদিতিৰ ঘৰ শিলঘাটত, আৰু ৰাজৰ ঘটনাটো শিলঘাটতেই ঘটিছিল, আৰু দুয়োটাই 15 বছৰৰ আগৰ ঘটনা। হে ভগৱান, এতিয়া কেছটো ৰিঅ'পেন কৰিব খুজিছে। তুমি কি ভাবা, তেখেতে তোমাক সহায় কৰিবনে? এতিয়া কাৰোবাৰ ওপৰতো বিশ্বাস আৰু ভৰসা কৰিবই লাগিব, তাৰ বাহিৰে আমাৰ আন কি উপায় আছে? তেওঁ কৰোঁ বুলিলে আমাৰ সকলো সহায় কৰিব পাৰে, এতিয়া কৰে নকৰে সেইটো তেওঁৰ কথা। পিছে তেওঁ কোৱা কামখিনিকে আমি কৰি আহোঁচোন, কিজানি আমি ভবাৰ দৰেই হয়। তুমি কিন্তু খুৰাখুৰীক নজনোৱাকৈ আহি বেয়া কাম কৰিছা, এবাৰ খুৰিলে ফোন এটা কৰা। তোমাৰ কামটো হ'ল যেতিয়া, এতিয়া ঘৰলৈ যাব পাৰা। নাই,
মা দেউতাক এতিয়াই জনোৱাৰ কোনো দৰকাৰ নাই। যি ক'ব লগা আছে মই ঘৰ গৈ ক'ম। আচ্ছা, এতিয়া আমি এবাৰ থানাৰ পৰা আহোঁগেচোন বোলা। থানা? মোৰ হাতত এতিয়া সময় আছে। সময় থাকোঁতেই গোটেই কামখিনি কৰি লোৱাই ভাল। আৰু ছাৰে কৈছেই যিহেতু আমি এতিয়া থানাৰ পৰা আহিব পাৰোঁ। বোলা। কথাটো বুজাই কোৱাচোন। ৰবা, মই নিজে ধৰিব পৰা নাই। অদিতি সি ছোৱালীজনী নেকি? কোন ছোৱালী? গোটেইখন গণ্ডগোল লাগিছে। মই এতিয়া তোমাক বুজাই কওঁ কেনেকৈ। কথাটো শুনাৰ পৰা মই নিজেই পাগলি আছো। অদিতিৰ ঘটনাটোৰ লগত ৰাজৰ ঘটনাটোৰ সংযোগ হ'ল কেনেকৈ? কথাটো মোক ভালকৈ বুজাই কোৱা। অলপ আগতে এডিচনেল এছপি পাৰ্থপ্ৰতিম বেজবৰুৱাই ফোন কৰিছিল। অদিতি হেনো তালৈ গৈছিল। অদিতি কিয়? অদিতিয়ে ৰাজৰ ওপৰত কেছ দিব বিচাৰে। ৰাজৰ ওপৰত আকৌ কি কেছ কৰিব? ৰেৱতী, আজিৰ পৰা 15 বছৰ আগতে শিলঘাটৰ আইবিটোত ৰাজে যিটো ঘটনা সংঘটিত কৰিছিল, সেই ঘটনাটোৰ লগত জড়িত ছোৱালীজনী হেনো অদিতি। কি? বেজবৰুৱাক তেনেকে কৈ গৈছে। সেই ছোৱালীজনী অদিতি হ'ল কেনেকৈ? তাৰমানে অদিতিৰ লগত যি ঘটনা ঘটিছিল তাৰ লগত ৰাজেই জড়িত। সেইটো হ'লে দেখোন বৰ ডাঙৰ কথা হ'ব। অদিতিৰ ঘৰ শিলঘাটত আৰু ৰাজৰ ঘটনাটো শিলঘাটতেই ঘটিছিল, আৰু দুয়োটাই 15 বছৰৰ আগৰ ঘটনা। হে ভগৱান! এতিয়া কেছটো ৰিঅপেন কৰিব খুজিছে অদিতিয়ে। কথাবোৰ উলিয়ালে বৰ ডাঙৰ কথা হ'ব। ৰ'বচোন, অদিতিয়ে ক'লেইতো নহ'ব। সেইজনী ছোৱালীয়ে যে অদিতি হয় নে নহয় সেইটো কনফাৰ্ম হ'ব লাগিব। সেইজনী ছোৱালী অদিতি নহ'লে তাই ন্যায় বিচাৰি তালৈ নাযায়। ৰ'বা, আগতে ৰাজক ঘৰলৈ মাতা, তাক সুধি লোৱা। অদিতি আচলতে বিচাৰে কি? তাই এতিয়ালৈকে ডিভৰ্চ পেপাৰত ছাইন কিয় কৰা নাই? কিবা কাৰণত অদিতিয়ে বেলেগ গেম খেলি থকা নাইতো? অন্য একো নাই, কেনেবাকৈ নীৰৱৰ লগত যোগাযোগত আছে নেকি? নাই নাই, নীৰৱৰ লগত যোগাযোগত থাকিব নোৱাৰে। নীৰৱেতো এতিয়া অদিতিৰ নামটোকে শুনিব নিবিচাৰে। হয়তো এতিয়াও অদিতিয়ে নীৰৱলৈ অপেক্ষা কৰি আছে। দেউতা! অঁ দেউতা, ক'ত আছা তই? দেউতা, মই পাৰ্টি অফিচলৈ গৈ আছোঁ। এতিয়া পাৰ্টিৰ অফিচলৈ যাব নালাগে, তই ঘৰলৈ আহ। কিয়? তুমিয়ে দেখোন কৈছিলা পাৰ্টি অফিচলৈ যাবলৈ। তোক ঘৰলৈ আহিবলৈ কৈছোঁ, ঘৰলৈ আহ। কিয় দেউতা, এনি প্ৰব্লেম? ঘৰলৈ আহ, কথা পাতি আছোঁ। কি হ'ল? দেউতাই এতিয়াই মোক ঘৰলৈ মাতিছে। বাৰু কওকচোন, কিয় আহিলে? হেৰা, তুমি সঁচাকৈ সাংবাদিক নে? মানে তোমাক কোনো নিউজ চেনেলত দেখা নাই দেখোন। কোনটো চেনেলত কাম কৰা? অকল নিউজ চেনেলত সাংবাদিকতা কৰা কেইজনকে সাংবাদিক বুলি নকয়, প্ৰিণ্ট মিডিয়াত কৰা কেইজনো সাংবাদিকেই। নাই, মানে মই এনেই সুধিলোঁ। মানে আজিকালি ঘৰে ঘৰে নিউজ পৰ্টেল হ'ল নহয়, সকলোৱে নিজকে সাংবাদিক বুলিয়ে ক'ব খোজে। বাৰু কওকচোন, কিয় মনত পৰিল থানালৈ? ছাৰ, মই থানাত কেছ এটা ৰেজিষ্টাৰ কৰিব বিচাৰোঁ। এজন ব্যক্তিৰ ওপৰত মই কেছ কৰিম। কোন? ৰাজ ফুকন। তোমালোকে কিয় এইবোৰ মানুহৰ লগত শত্ৰুতা কৰিব বিচাৰিছা কোৱাচোন? এইবোৰ মানুহে ইচ্ছা কৰিলে তোমালোকক ধূলিচাত কৰি দিব পাৰে। আপুনি এজন আৰক্ষী বিষয়া, থানালৈ অহা প্ৰতিজন মানুহৰ অভিযোগ শুনাটো আপোনাৰ দায়িত্ব। মই কেছ কৰিব বিচাৰিছোঁ, মোৰ কেছটো ৰেজিষ্টাৰ কৰক। শুনা, এই যে থানালৈ আহি ৰাজ ফুকনৰ ওপৰত কেছ দিবলৈ বিচাৰিছা, এইবিলাক ধেমালি কাম বুলি ভাবিছা নেকি? কোৱাচোন, ৰাজ ফুকনে তোমাৰ কি দোষ কৰিলে? আজিৰ পৰা 15 বছৰ আগতে তেওঁ মোৰ সতীত্ব নষ্ট কৰিছিল। কি?
আৰু এতিয়া মই তেওঁৰ ওপৰত কেচ কৰিব বিচাৰোঁ। তেওঁক শাস্তি দিয়াব বিচাৰোঁ। এছপিজনক তুমি কি বুলি ক'লা? মই মিছা অপবাদ বুলিয়ে কৈছোঁ, কিন্তু অদিতি যদি সেই ছোৱালীজনী হয় তেতিয়া সকলো কথাই পোহৰলৈ আহিব। আংকুলেটো হঠাৎ ঘৰলৈ মাতি পঠালে কিয়? নিশ্চয় ঘৰত কিবা এটা হৈছে। এটা কাম কৰোঁ, তোক মই কোৰ্টত থৈ ঘৰলৈ যাওঁ, তাৰপাছত বাকীখিনি তোক মই ফোনত জনাই আছোঁ। হ'ব, নিশ্চয় কিবা এটা ডাঙৰ ঘটনাই হৈছে, নহ'লে দেউতাই মোক এনেকৈ আৰ্জেণ্টলি কেতিয়াও নামতে। ময়ো যাওঁ নেকি? এতিয়া নালাগে দে, আগতে মই কথাখিনি জানি লওঁ, তাৰপাছত তোক মই ফোনত জনাই আছোঁ। ঐ বল। নাই নাই, সেই ছোৱালীজনী অদিতি হ'বই লাগিব। মনত আছে ৰাজৰ ঘটনাটো আইভিত হৈছিল, আৰু অদিতিও ঘটনাটো আইভিত হোৱা বুলি এডিচনেল এছপি আগত কৈছে। আচৰিত কথা, ৰাজৰ ঘটনাটোৰ লগত জড়িত সেই ছোৱালীজনী আমাৰ ঘৰৰ বোৱাৰী কেনেকৈ হ'বলৈ পালে? অদিতিয়ে কথাটো আগতেই গম পাইছিল নেকি নে পাছত গম পাইছে? সেইটো ক'ব নোৱাৰো। এছপিজনক তুমি কি বুলি ক'লা? মই মিছা অপবাদ বুলিয়ে কৈছোঁ, কিন্তু অদিতি যদি সেই ছোৱালীজনী হয় তেতিয়া সকলো কথাই পোহৰলৈ আহিব। ৰ'বাচোন, ৰাজক প্ৰথমে তুমি আহিবলৈ দিয়া, তাৰ কথাবিলাক আমি শুনি লওঁ। এই কথাবিলাক শুনাৰ পিছত মোৰ মগজু একেবাৰে কাম নকৰা হৈ পৰিছে। মা, কি হ'ল, কিবা টেনশ্যন হৈছে নেকি? নাই, একো হোৱা নাই। নহয়, আপোনালোকক কথা পাতি থকা শুনিহে ক'লোঁ। নাই, একো হোৱা নাই, এনেহে কথা এটা পাতি আছিলোঁ, টেনশ্যন ল'বলগীয়ানো কি আছে। আহি